हेलो स्टूडेंट। तो आज मैं आपनालोকক समर्थ पोर्टेলত केनेকৈ ऑनलाइन एप्लिकेशन কৰিব লাগে আৰু কেতিয়া লিষ্টটো আহিব কেতিয়া কি হ'ব এটোৰ বিষয়ে ক'বলৈ গৈ আছো। তো আপোনালোকে সমৰ্থ পোৰ্টেলত অনলাইন কৰিবলৈ ইয়াত আহিব লাগিব, তাৰ পিছত তলত যাব লাগিব। চাই লওক আৰু ইয়াতে আছে ৰেজিষ্টাৰত ক্লিক কৰিব লাগিব আৰু ইয়াত আপোনালোকৰ লাগিব নেম এণ্ড আদাৰ ডিটেইল এন্টাৰ বাই দ্য এপ্লিকেশ্যন নিড টু বি সেম এজ দ্য ক্লাছ 10 বোৰ্ড মাৰ্কশ্বিট। ক্লাছ 10 বোৰ্ড মাৰ্কশ্বিটত যি নাম দিয়া আছে সেইটো সেম হ'ব লাগিব। এপ্লিকেশ্যন কেন লগ ইন টু দ্য এডমিশ্যন পোৰ্টেল থ্ৰু দেয়াৰ ৰেজিষ্টাৰ ইমেইল এড্ৰেছ অনলি। তো তেওঁলোকে মাত্ৰ ৰেজিষ্টাৰ ইমেইল এড্ৰেছৰ মাত্ৰ সহায় দি এডমিশ্যন পোৰ্টেলত লগ ইন কৰিব পাৰিব। এপ্লিকেণ্ট মাষ্ট ইউজ হিজ অন এক্টিভ ইমেইল এড্ৰেছ। এতিয়া ইমেইল আপোনাৰ যি আছে সেইটোৱে দিব লাগিব। দ্য ইমেইল এড্ৰেছ প্ৰভাইডেড বাই দ্য এপ্লিকেণ্ট মাষ্ট বি ফাংচুৱেল এণ্ড দ্য এপ্লিকেণ্ট মাষ্ট হেভ এক্সেছ টু ইট থ্ৰু আউট দ্য এডমিশ্যন প্ৰচেছ। তো এপ্লিকেণ্ট আৰ এনকাৰেজ টু ইউজ লেটেষ্ট ভাৰ্চন অফ গুগল ক্ৰম ৱেব ব্ৰাউজাৰ ফৰ ফিলিং আপ দ্য এপ্লিকেশ্যন ফৰ্ম। তো লেটেষ্ট ভাৰ্চন গুগল ক্ৰমৰ লেটেষ্ট ভাৰ্চনটো আপোনালোকে কৰিব লাগিব। তাৰপিছত এয়া হ'ল ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। ইয়াত আপোনালোকে এপ্লিকেণ্ট ফুল নেম, ইয়াত ক্লাছ 10 বা 12 মাৰ্কশ্বিটত যি নাম আছে সেইটো ভুল নকৰাকৈ আপুনি ভৰাব। তাৰপিছত এপ্লিকেণ্ট ডেট অফ বাৰ্থ ইয়াত ডে মন্থ ইয়াত দিয়া আছে সেইদৰে ভৰাব। এপ্লিকেণ্ট ইমেইল এড্ৰেছটো ভৰাব ইয়াত আৰু ৰি-এণ্টাৰ এপ্লিকেণ্ট ইমেইল এড্ৰেছ আৰু ইয়াৰ পিছত আকৌ ৰি-এণ্টাৰ কৰিব। তাৰপিছত পাছৱৰ্ড আপোনালোকে নিজে সিলেক্ট কৰিব আৰু ৰি-এণ্টাৰ পাছৱৰ্ড আৰু এবাৰ পাছৱৰ্ডটো দবাব আৰু মোবাইল নম্বৰ ইয়াত দিব, ৰি-এণ্টাৰ মোবাইল নম্বৰ। এইটো কৰাৰ পিছত আপোনালোকৰ ৰেজিষ্টাৰ হৈ যাব। ৰেজিষ্টাৰ হৈ যোৱাৰ পিছত আপোনালোকে আকৌ আহিব লাগিব ইয়াত লগ ইনত আহি কিনি আপোনালোকে ইয়াত চাওক ৰ'ব, ইয়াত আহি কিনি আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বা ৰেজিষ্টাৰ ইমেইল এড্ৰেছটো ইয়াত ভৰাই দিব লাগিব আৰু পাছৱৰ্ড সিলেক্ট কৰিলে আপোনালোকে ডাইৰেক্ট যাই কিনে এপ্লাই কৰিব পাৰিব। আৰু তো এই আছিল। তো আপোনালোকৰ সাবমিশন ডেটটো আৰম্ভ হৈছে 14 জুন 2023 তাৰিখে আৰু লাষ্ট ডেট অফ সাবমিশন ফৰ দ্য অনলাইন এপ্লিকেশ্যন ফৰ্ম এইটো হ'ব 28 জুন 2023 তাৰিখে। 28 জুনটো লাষ্ট ডেট হয় আৰু পাব্লিকেশ্যন অফ ফাৰ্ষ্ট মেৰিট লিষ্টটো আপোনালোকৰ হ'ব 4 জুলাই 2023। তো ক্লোজিং অফ অফলাইন এডমিশ্যনো আপোনালোকৰ ক্লোজ হৈ যাব 7 জুলাই 2023 তাৰিখে আৰু তাৰপিছত পাব্লিকেশ্যন অফ সেকেণ্ড মেৰিট লিষ্ট হ'ব আপোনালোকৰ 8 জুলাই আৰু ক্লোজিং অফ অফলাইন এডমিশ্যন সেকেণ্ড লিষ্ট আপোনালোকৰ 11 তাৰিখে ক্লোজ হৈ যাব আৰু পাব্লিকেশ্যন অফ থাৰ্ড মেৰিট লিষ্ট আপোনালোকৰ 12 তাৰিখ আহিব আৰু এইটো 15 তাৰিখলৈকে থাকিব। আৰু স্পট অফলাইন এডমিশ্যন তেতিয়া তৎক্ষণাত এডমিশ্যন কৰিবলৈ হ'লে 17 আৰু 18 তাৰিখ এইটো হ'ব। তো এই আছিল আজিৰ কাৰণে অফিচিয়েল নটিফিকেশ্যন। আপোনালোকে সমৰ্থত যাই কিনে সমৰ্থ পোৰ্টেলত যাই কিনে আপোনালোকে চাব পাৰিব আৰু কিবা সহায় লাগিলে মোক আকৌ কমেণ্ট বক্সত জনাব, মই আপোনাক পুৰা সহায় কৰিম। থ্যাংক ইউ ভেৰি মাছ। এই আছিল আজিৰ কাৰণে নটিফিকেশ্যন।